যি অভিযোগ নীরজ চোপড়াই উত্থাপন কৰিছিল একেই অভিযোগ তুলিছে অসম কন্যা লভলি নায়ো। চীনৰ সলনি অন্য দেশ হোৱা হলে স্বর্ণ জিকিলহেঁতেন লভলি নাই। এশিয়ান গেমছত ৰূপৰ পদকতে ক্ষান্ত থাকিবলগীয়া লভলিনা বৰগোহাঁয়ে অসমত উপস্থিত হোৱাৰ পিছতেই চীনৰ পক্ষপাতিত্বৰ কথা উল্লেখ কৰিছে। এশিয়ান গেমছত চীনে মানসিকভাৱে হাৰাশাস্তি কৰাৰ চেষ্টা চলাইছিল ভাৰতীয় এথলিটক। এথলেটিক ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ উপসভাপতি অঞ্জু ববী জৰ্জে এই অভিযোগ উত্থাপন কৰিছিল। চীনৰ বিৰুদ্ধে সৰব হৈছিল স্বৰ্ণজয়ী নীৰজ চোপড়া। একে ধৰণৰে মন্তব্য লভলিনা বৰগোহাঁয়েৰো। যিহেতু মোৰ ফাইনেল আছিলে চাইনাৰ লগত আৰু মই গম পাইছিলোঁ যিহেতু যে হোম ক্ৰাউড থাকিলে তেওঁলৈ ছাপৰ্টটো অলপ বেছি থাকিব আৰু লগতে আমাৰ বক্সিঙৰ যোনখিনি স্ক'ৰিং ছিষ্টেম অকণমান বেলেগকৈ হয়, অকণমান বুজি পাবলৈ টান হয়। আৰু ফাৰ্ষ্ট ৰাউণ্ডটো মোৰ মই ভাবিছিলোঁ ক্লিয়াৰ মোৰ হয়, কিন্তু স্ক'ৰিংটো 3-2 তাই ফালে গ'ল। আৰু ফাৰ্ষ্ট ৰাউণ্ডটো খেলাৰ পিছত ছেকেণ্ড ৰাউণ্ডটো মোৰ এটা পইণ্ট কাটিলে আৰু পইণ্ট কটাটো মানে মোৰ নিজে মই ভবামতে সেই পইণ্টটো মোৰ কাটিব নালাগিছিলে, কিন্তু পইণ্টটো কটাৰ কাৰণে সেই ৰাউণ্ডটো গুচি গ'ল আৰু লগতে গোটেই অভাৰঅল এটা পইণ্ট কাটিলে। তাৰ কাৰণে মোৰ মানে ছেকেণ্ড ৰাউণ্ডৰ পিছৰ পৰা মোৰ কোনো চাঞ্চেই নাছিলে যে থাৰ্ড ৰাউণ্ডটোত জিকিলেও মই কেতিয়াও মোৰ ফালে নাহিলে হয়। কিন্তু মই ভাবোঁ যদি এইটো চাইনাত নহ'লহেঁতেন এইটো ফাইট নিশ্চয় বেলেগ জেগাত হোৱা হ'লে মোৰ হ'লহেঁতেন। লভলিনাৰ এই মন্তব্যতেই স্পষ্ট হৈছে কেনে প্ৰত্যাহ্বান ওফৰাই খেলিবলগীয়া হৈছিল এছিয়ান গেমছৰ মেচ। ভাৰতীয় দলে চীনত বহু সমস্যাৰ সন্মুখীন হৈছিল। বৃহৎ প্ৰতিযোগিতাত এনেকুৱা পৰিস্থিতিৰ সাক্ষী হোৱা নাছিলো বুলি ক্ষোভ উজাৰিলে নীৰজ চোপড়াই। নীৰজ লভলিনাৰ দৰে ভাৰতীয় ক্ৰীড়াক্ষেত্ৰৰ ছুপাৰষ্টাৰৰ অভিযোগে প্ৰমাণ কৰিছে চীনে গ্ৰহণ কৰা বৈষম্যমূলক নীতিৰ কথা। ইফালে পেৰিছ অলিম্পিকৰ পূৰ্বে আৰু সম্বৰ্ধনা গ্ৰহণ নকৰে লভলিনাই। সামাজিক মাধ্যমৰ ব্যৱহাৰো বন্ধ কৰিছে তাৰকা বক্সাৰগৰাকীয়ে। ভাৰতীয় ক্ৰীড়া প্ৰাধিকৰণ আঞ্চলিক কেন্দ্ৰ গুৱাহাটীৰ সম্বৰ্ধনা গ্ৰহণ কৰি এই মন্তব্য লভলিনাৰ। ছ'চিয়েল মিডিয়াৰ অত্যাধিক মেছেজে বিৰক্তি কৰে বক্সাৰগৰাকী। এইটোতো এতিয়া যিমানকেইদিনেই থাকিম গোটেইকেইদিন পেক্ট আছে পূৰা, কিবা কিবা নহয় কিবা এটা আছেই। একো প্ৰগ্ৰাম নকৰোঁ বুলি কৈছোঁ এতিয়া, বেলেগ ধৰি লওক কিবা ফেলিচিটেশ্যন বগেৰা এইখিনি মই একেবাৰে মানা কৰি ৰাখিছোঁ যে এতিয়ালৈকে যিমানকেইটা হৈ গ'ল সেইটো মই চাইড আহাৰে কথালে আৰু দুটা এছ'চিয়েশ্যন আৰু কিবাৰ পৰা তোক এইটো দুটাটো কৰা আছিলে কালি যিটো হৈ গ'ল। আৰু বাকী মই বোলো এই এছিয়ান গেমছৰ পিছত মই একো ক'তো নাযাওঁ আৰু তাৰ কাৰণে একো বেলেগকৈ সেনেদৰে প্লেন কৰা নাই। মা দেউতাৰ লগত অলপ বাহিৰত যোৱাৰ প্লেনিং আছে। ভয় লাগিছিলে যিহেতু এতিয়া মেইন ফ'কাছটো মোৰ এছিয়ান গেমছৰ ওপৰত আহে, সেইটো টাইমত বেছি মানুহৰ মানে এনেকুৱাবোৰ ল'লে মোৰ কাৰণে মই ভাবোঁ ভাল নহয়। মই সেইটোৰ পিছতে লগালগ ছ'চিয়েল মিডিয়া বন্ধ, তেতিয়ালৈকে হোৱাটছআপটো চলি আছিলে, মোৰ ইনষ্টাগ্ৰাম বন্ধ আছিলে আৰু তাৰ সেইটোৰ লগালগে মই সেইদিনাখনেই হোৱাটছআপ বন্ধ কৰিছোঁ। পেৰিছ অলিম্পিকৰ স্বৰ্ণ জিনাই একমাত্ৰ লক্ষ্য হিচাপে স্থিৰ কৰা লভলিনাই পুনৰ পূৰ্ণগতিত চলাব প্ৰস্তুতি। ব্যুৰ' ৰিপৰ্ট, প্ৰতিদিন টাইম।